এগৰাকী যুৱতীৰ ৰহস্যজনক মৃত্যুক লৈ উত্তপ্ত শিলচৰ আৰক্ষী প্ৰতিবাদকাৰীৰ এক খণ্ডযুদ্ধ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ সৈন্যলৈ গুলী চালনা প্ৰতিবাদকাৰীৰ আক্ৰমণত আহত অৰ্ধসামৰিক বাহিনীৰ জোৱান এগৰাকী যুৱতীৰ ৰহস্যজনক মৃত্যুক লৈ শেহতীয়াকৈ উত্তপ্ত হৈ পৰিছে শিলচৰ চহৰ এই পৰিৱেশ শিলচৰৰ ৰাঙী খাৰীৰ উত্থাপিত অভিযোগ অনুসৰি 15 জুলাইৰ নিশা কৰ্মক্ষেত্ৰৰ পৰা ঘৰমুৱা হোৱাৰ পথত নিৰুদ্দেশ হৈছিল শিলচৰ প্ৰেমতলাৰ পিংকী ৰয় পিংকী ৰয়ৰ নিৰুদ্দেশ সন্দৰ্ভত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছিল ৰাঙী খাৰীৰ আৰক্ষী চকীত কিন্তু পৰিয়ালে আৰক্ষীক অৱগত কৰাৰ 3 দিনৰ পিছতো আৰক্ষীৰ লোকে কোনো সুংসূত্ৰ উলিয়াব নোৱাৰিলে নিৰুদ্দেশ হোৱা পিংকী ৰয়ৰ ইফালে নিৰুদ্দেশ হোৱা 3 দিনৰ পিছত নিৰ্মীয়মান অট্টালিকাত উদ্ধাৰ হ'ল নিৰুদ্দিষ্ট পিংকী ৰয়ৰ অৰ্ধ উলংগ মৃতদেহ ধৰ্ষণ কৰি এচিড ঢালি হত্যা কৰাৰ অভিযোগ পিংকীক আৰু পিংকীৰ ক্ষতবিক্ষত মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে উত্তপ্ত হৈ পৰে শিলচৰৰ ৰাঙী খাৰী শ শ উত্তেজিত লোকে পিংকীৰ মৃতদেহ লৈ মঙলবাৰে বিয়লি অৱৰোধ কৰে শিলচৰ চহৰৰ ৰাঙী খাৰী ঘাইপথ পৰিয়ালৰ অভিযোগ আৰক্ষীৰ অৱহেলাৰ কাৰণে মৃত্যু হ'ল পিংকীৰ হত্যাকাৰীক চিনাক্ত কৰি গ্ৰেপ্তাৰৰ দাবীত ৰাজপথলৈ ওলাল শ শ স্থানীয় লোক অৱশেষত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত উপস্থিত হ'ল আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ জোৱান আৰু তাৰ পিছৰ পৰিৱেশ সেয়া আৰক্ষী প্ৰতিবাদকাৰীৰ মাজত খণ্ডযুদ্ধ আৰক্ষীৰ গালৈ শিলগুটি নিক্ষেপ প্ৰতিবাদকাৰীৰ প্ৰতিবাদকাৰীৰ আক্ৰমণত আহত হ'ল অৰ্ধসামৰিক বাহিনীৰ জোৱান পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে সৈন্যলৈ গুলীচালনা কৰিলে আৰক্ষীয়ে নিক্ষেপ কৰিলে কন্দুৱা গেছ প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়া বুলি আৰম্ভ কৰিলে লাঠি চাৰ্জ আৰু এইদৰে নিশা কৰ্মক্ষেত্ৰৰ পৰা ঘৰলৈ উভতাৰ পথত নিৰুদ্দেশ হৈ শেষত ৰহস্যজনকভাৱে মৃত্যু হোৱা পিংকী ৰয় নামৰ যুৱতীগৰাকীৰ হত্যাকাৰীক চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰাৰ দাবীত মঙলবাৰে উত্তপ্ত হৈ পৰিল শিলচৰৰ ৰাঙী খাৰী শিলচৰৰ পৰা আব্দুল হুছেইন বৰভূঞাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ